2022-23 শিক্ষাবৰ্ষত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলৰ বাবে এটা গুৰুত্বৰ খবৰ। যিসকল শিক্ষাৰ্থীয়ে প্ৰজ্ঞান ভাৰতী আঁচনিৰ বিষয়ে নতুন তথ্য জানিবলৈ মন মেলি আছিলা, এই ভিডিঅ'টো তোমালোকৰ বাবে। আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে প্ৰজ্ঞান ভাৰতী আঁচনিৰ কাট অফ মাৰ্কছৰ বিষয়ে আলোচনা কৰিম। সম্পূৰ্ণ তথ্য ভালদৰে আয়ত্ত কৰিবলৈ ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। ভিডিঅ'টোৰ পৰা উপকৃত হ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ' নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি লোৱা। বলা তেন্তে বেছি পলম নকৰি মূল বিষয়টো আলোচনা কৰোঁ। হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ অৰ্হতা সম্পন্ন শিক্ষাৰ্থীসকলক প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত অসম চৰকাৰৰ পৰা বিনামূলীয়াকৈ স্কুটি প্ৰদান কৰা হয়। যোৱা বছৰৰ দৰে এই বছৰৰ বাবেও স্কুটি আঁচনিৰ বাবে কাট অফ মাৰ্কছ নিৰ্ধাৰণ কৰা হৈছে। ছোৱালীসকলৰ বাবে 60% নিৰ্ধাৰণ কৰা হৈছে আৰু ল'ৰাসকলৰ বাবে 75% নিৰ্ধাৰণ কৰা হৈছে। আকৌ এবাৰ কম, মন কৰিবা, ছোৱালীসকলৰ বাবে 60% আৰু ল'ৰাসকলৰ বাবে 75%। হয়তো আবেদন প্ৰক্ৰিয়া বা নথি জমা প্ৰক্ৰিয়া ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব আৰু ডিচেম্বৰ বা অহা জানুৱাৰী মাহৰ পৰা স্কুটিসমূহ বিতৰণ কৰা হ'ব। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ। বন্ধু বান্ধৱীৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।